on my motherfucking years, yes, of his arrest. As a cake, someone I said, will you want to actually cover my son? To me, any bomb or backpack going on? Keep backpack going on. Lamur Gorma. Lamur Gorma. What did I come on? I don't think I do it. To Rodica, I can get my cake going to my son. Oh, Opera. Oh, someone? Hale, I said. I'll study a key to Mamuli Kumar. I'm taking a support. I'm going to go to the house. নাচে গানে নাটক কৰালৈকে তই মুঠকে বহুত আগত আছিল কিন্তু তই তই কিছুমান ভণ্ড অংগৰ লগত পৰি নিজৰ জীৱনটো ধ্বংস নকৰি লগৰ কেনেকুৱা উপায় নাই অৱস্থাটো চাচোন তাক আৰু তোৰ অৱস্থাটো নাচাও কিয় এ ছাৰ মই ভাল হ'ব বিচাৰোঁ মোৰ ওচৰত আহক মই আমাৰ সামগ্ৰীৰ চিকিৎসকসকলৰ সহায় কৰি তেওঁ এটা ভাল কথা জনাৰ কাৰণে মই চেষ্টা কৰিম এতিয়া মানে কি আপোনালোকক ধন্যবাদ দিছোঁ যে সঁচাকৈ এই সজাগতা সভাৰ বা সমাজৰ পৰা যিকোনো বেয়া বস্তু নাই কৰাত নুই কৰাৰ মাজত আপোনালোকৰ মিডিয়া পাৰ্চনৰ বহুত ভূমিকা থাকে আৰু সেইকাৰণে মই সকলোক প্ৰথমত ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু চাওক এইটো আজি সজাগতা সভা আৰু ড্ৰাগছ মদ বিভিন্ন ধৰণৰ মানে কি আপোনাৰ যিখিনি আমাৰ সমাজখনক একেবাৰে ধ্বংসৰ পিনে লৈ গৈছে ইয়াৰ বিপৰীত আজি এই অঞ্চলৰ তথা বিভিন্ন মানে কি বিষয়ববীয়াসকল আজি উপস্থিত হৈছে সকলোৱে মানে ইয়াত মানে কি মন্তব্য দিছে আৰু লাষ্টত তেওঁলোকে এটা কমিটিও গঠন কৰিছে আৰু লগতে ধৰক মানে আমিও যিমানখিনি পাইছোঁ ইয়াত আলোচনা কৰিছোঁ যে আমাৰ কি ক'লে বাটৰ নাটো হৈছে আৰু বাটৰ নাটত তেওঁ আমাৰ যিজন ব্যক্তি মানে প্ৰথম আৰম্ভ কৰিছিল তেওঁ এটা কথা কৈছিল যে মই মানে শাৰীৰিকভাৱে অসুস্থ থকা সত্ত্বেও মই আজি ইয়াত উপস্থিত হৈছোঁ মই সেই কথাৰ লগত সংগীত ৰাখি পেলাই মই কৈছোঁ যে আজি তেওঁ ব্যক্তিগত অসুস্থ নহয় আজি ড্ৰাগছ মদ বিভিন্ন ধৰণৰ মানে যিবিলাক দ্ৰব্য আছে এইবিলাক আমাৰ এজন ব্যক্তিক অসুস্থ নহয় গোটেই সমাজক আমাক অসুস্থ কৰি দিছে আৰু সেই অসুস্থ সমাজক সুস্থ কৰিবলৈ মই সকলোক আহ্বান জনাইছোঁ আৰু আপোনালোকৰ মিডিয়াৰ জৰিয়তে আমি যিসকলে আমাৰ আমাক চাই আছে বা চাব আমি তেওঁলোকক অনুৰোধ জানিম মানে অনুৰোধ কৰিছোঁ মানে কি ধৰক মানে আমাৰ যিটো মানে কি আৰম্ভণি যে যেনেকৈ আমি চেৰিটি কৰোঁ যে চেৰিটি এট হোম যে আমি ঘৰৰ পৰা আৰম্ভ কৰোঁ ঠিক তেনেকৈ বেয়া কাম মানে মানে কি নিৰ্মূল কৰিবৰ কাৰণে আমি সৰ্বপ্ৰথম নিজৰ ল'ৰা নিজৰ ছোৱালী নিজৰ পৰিয়াল নিজৰ মানে কি আই মাতৃসকল যিসকল আছে আমাৰ চুবুৰী তাৰ পৰা যদি আমি এই বস্তুটো আৰম্ভ কৰোঁ নিশ্চয় আমি মানে কি ছাকচেছফুল হ'ম ইয়াৰ পৰা এটা বস্তু আমি মানে মেছেজ দিব খুজিছোঁ যে চাওক এইবিলাক বস্তু কিন্তু সমাজৰ কাৰণে বা মানুহৰ কাৰণে দেহৰ কাৰণে আমাৰ দেহাৰ কাৰণে আৰু দেহৰ কাৰণে দুটাৰ কাৰণে মানে উপকাৰ নহয় অপকাৰ আৰু যিসকলে সিদ্ধান্ত লৈছে যে আমাৰ এটা মুছলমান সমাজত এটা মানে সিদ্ধান্ত লৈছে যিসকলে ড্ৰাগছ সেৱন কৰিব তেওঁলোকে ইউজ কৰিব আৰু সেই ড্ৰাগছ সেৱন কৰা অৱস্থাত যদি মৃত্যুবৰণ কৰে আৰু সকলোৱে যে সমাজৰ সকলো ব্যক্তিবৰ্গ যদি গম পায় যে তেওঁ মানে কি ড্ৰাগছ মানে কি আপোনাৰ ইউজ কৰি পেলাই তেওঁ মৃত্যুবৰণ কৰিছে তেওঁলোকে বিভিন্ন সমাজত বিভিন্ন মানে পঞ্চায়তত তেওঁলোকে এটা সিদ্ধান্ত লৈছে চূড়ান্ত সিদ্ধান্ত তেওঁলোকৰ নমাজ সম্পাদন নকৰে সেইটো এটা জানাজান নমাজ এনেকৈ এটা কমিটি হয় কমিটি হোৱাৰ পিছত সৰু সুৰাকেইটা কিন্তু যিবিলাক ডাঙৰ আছে ৰৌ বৰালিক নধৰি পেলাই এই সৰু সুৰা বস্তুকেইটা কেইজনক ধৰি পেলাই বা তাত ধৰক দুটা বস্তু এটা যদি সঁচা অৰ্থত যদি আমি ড্ৰাগছ মানে কি আপোনাৰ শেষ কৰিবলৈ মদ বা বেয়া বস্তু শেষ কৰিবলৈ সমাজখনত প্ৰত্যেক মানে কি সমাজৰ যিকোনো স্তৰৰ মানুহ নহওক তেওঁক আমি ধৰি পেলাই মানে কি যি উপযুক্ত শাস্তি সেইটো আমি দিবই লাগিব কিন্তু ধৰক মানে আমি চেহেৰা চাই যে এইটোতো ৰয়েল ফেমিলি এইটো ডাঙৰ ফেমিলি ইয়াত আমি একো ক'ব নোৱাৰিম যদি তেনেকৈ হয় তেনেকৈ ধৰক ড্ৰাগছৰ বিপক্ষে সজাগতা সভা অৱেয়াৰনেছ বা কমিটি গঠন কৰি কোনো লাভ নাই।